মৰাণত সন্দেহজনক দুই ডকাইতক আটক কৰি ৰাইজে মৰাণহাট আৰক্ষীক গতালে। চৰাইদেউ জিলাৰ মৰাণহাট আৰক্ষী থানাৰ অন্তৰ্গত মৰাণ নগৰৰ মাজমজিয়াত থকা মহাৰাজ হোটেলৰ সন্মুখৰ এই ঘটনা। বেংকৰ পৰা পইচা উলিয়াই অনা এজন ব্যক্তিক চাৰিজনীয়া ডকাইতৰ দলটোৱে লক্ষ্য কৰি ডকাইতি কৰাৰ চেষ্টা কৰোঁতেই ৰাইজে হাতেলোতে ধৰা পেলায়। ঢেকিয়াজুলিৰ পৰা অহা চাৰিজনীয়া ডকাইতৰ দলৰ দুজনক ৰাইজে আটক কৰি আৰক্ষীক চমজাই দিয়ে। ডকাইত দুজনৰ পৰা বান্দৰ কেঁকুৰা আৰু চোকা অস্ত্ৰ উদ্ধাৰ কৰা হৈছে। পইচা নিছে, চুৰ কৰি তেখেত একদম দৌৰ মাৰিছে। তাৰপিছত আমাৰ মৰাণ ৰাঙলী ষ্টেণ্ডৰ যিমান ড্ৰাইভাৰ আছে তেওঁলোকে গৈ গোটেই চুৰটো খেদি খেদিকৈ ধৰিলে। কিন্তু তেওঁলোকৰ লগৰে আৰু এজন সিজনক বিচাৰিয়ে চাগে এইটো ৰ'দত আকৌ আহিছিলে, সেইজনক তাপিছে ৰাইজে লপা থপা দি সেইজনকো ধৰা পেলায়। যিটো বস্তু কাঢ়ি লৈ গৈছিলে সেই বস্তুটো কৰায়ত্ত হ'ল। এতিয়া মোবাইল নিছিলে নে পইচা নিছিলে সেইটো মই বিশেষ নাই চোৱা, কিন্তু সেই বস্তুটো উদ্ধাৰ হ'ল। তেওঁলোকৰ ওচৰত মানে অস্ত্ৰ আছে, মানে আমাৰ গজাল জাতীয় কিবা একদম খুব জোঙা যিটো এদি মানুহক আঘাত কৰিব পাৰি তেনেকুৱা নিচিনা অস্ত্ৰ আছে। তাৰপিছত পেকেটত তেওঁলোকে বান্দৰ কেঁকুৰাও লৈ থৈছে লগত, যিটো এদি মানুহৰ গাত ছটিয়াই দিলে মানুহজন হেৰি হৈ যায়, তেনেকুৱা নিচিনা সামগ্ৰী তেওঁলোকৰ পকেটৰ পৰা ওলাইছে। অলপ দৃষ্টি নিক্ষেপটো কৰিলে ভাল হয়, আৰু যিকেইটা চোৰ এতিয়া ধৰা পৰিছে এইটোতো সঘনাই হৈয়ে আছে, যাতে এওঁলোকক উচিত শাস্তি এটা দিয়ে আৰু সহজতে যাতে এৰি নিদিয়ে সেই প্ৰশাসনৰ ওচৰত মোৰ এটা অনুৰোধ থাকিল। আমি য'ত থিয় হৈ আছোঁ বৰ্তমান আমাৰ কাষতে লাগি থকা দোকানখনত আজি 5 দিনমান হৈছে, নিশা 12 বজাৰ পিছত চাগে হ'ব, ৰাতিপুৱা দৃষ্টিগোচৰ হৈছে 6 বজাত। প্ৰায় 30,000 টকাৰ পেন, চোলা, পেটি, বেল, চশমা তেনেধৰণৰ সামগ্ৰী চুৰ কৰি লৈ গ'ল। আৰু 3 মাহমান আগতেও এখন দোকানত পুনৰ এবাৰ চুৰ হৈছিলে। আৰু আজি কিছুদিন ধৰি মৰাণৰ পদৰ পথৰ কাষত থকা বহু দোকান সৰু সুৰা বস্তুবিলাক লৈ যায় চুৰে, আৰু পুলিচে কেইবাজনো চুৰ কৰায়ত্ত কৰিছিলে, পৰৱৰ্তী সময়ত জেল হাজতলৈ প্ৰেৰণ কৰিছে। আৰু আমি যদি বিগত সময়লৈ ঘূৰি যাওঁ, ককাইদেউ এজনৰ প্ৰায় 2 লাখ টকা তাৰ চুৰ হৈছিলে, স্কুটি ডিকি খুলি লৈ গৈছিলে বেংকৰ পৰা ওলোৱা কিছু মুহূৰ্তৰ পিছতে। প্ৰত্যেকটো ঘটনাই দেখা পোৱা গৈছে মৰাণৰ মাজমজিয়াৰ পৰা। সদায় মজা মানুহ সদায় ব্যস্ত থাকে মাজমজিয়াৰ মাজত, গতিকে চোৰে আচলতে এই সুবিধাটো গ্ৰহণ কৰে, ব্যস্ততাৰ মাজত মানুহক কেনেদৰে মটিভেট কৰি পিনে আচলতে চোৰ কৰিব পাৰি। আজিও তাৰ ঘটনা ব্যতিক্ৰম নহয় যিহেতু তেওঁলোকৰ ওচৰত বান্দৰ কেঁকুৰা পোৱা গৈছে, বা এই আঙুলিত লগাই পিনে মানুহক জোঙা ঘোচা মাৰিলে তেওঁ মানুহৰ গাত আঘাত হ'ব, তেনেকুৱা ধৰণৰ বস্তু তেওঁলোকৰ হাতত পোৱা গৈছিলে। আৰু বান্দৰ কেঁকুৰা লগাই দিলে যিহেতু মানুহজনক খজুৱতি উঠে, গতিকে তেনেকুৱা ধৰণৰ বস্তু লৈ আছিলে, গতিকে এজন ব্যক্তিৰ পৰা তেওঁলোকে মোনাটো লৈ পলাইছিলে। আৰু দৃষ্টিগোচৰ হ'ল ৰাইজে, খেতি খেতি তেওঁলোকক ধৰিলে, আৰু এজন ধৰিলে, কিন্তু প্ৰত্যক্ষদৰ্শীমতে তেওঁলোক 4-5জনমান তেওঁলোক তেনেকুৱা আছে। আৰু চুৰকেইজনে ইতিমধ্যে স্বীকাৰ কৰিছে, চুৰকেইজনক যেতিয়া সোধা হৈছিলে তেওঁলোকে স্বীকাৰ কৰিছে আমি মোবাইল চুৰ কৰিছিলোঁ, বা চুৰ বিগত সময়তো আমি বিভিন্ন ঠাইত কৰি থাকোঁ, আৰু আজি এইটো অঞ্চলত কিন্তু প্ৰথমবাৰ বুলি কৈছে, আৰু প্ৰথমবাৰতে আমি ধৰা পৰিলোঁ বুলি তেওঁলোকে নিজমুখে স্বীকাৰ কৰিছে। নিশ্চয় আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি এইটো কথা কিন্তু প্ৰশাসনলৈ প্ৰথম আহ্বান থাকিব, প্ৰশাসনে নিশ্চয় ব্যৱস্থা গ্ৰহণ কৰিছে, কিন্তু কঠোৰতম ব্যৱস্থা গ্ৰহণ কৰিব লাগিব, যিহেতু সমাগত পূজা আহিছে। আৰু এনেকুৱা ধৰণৰ ঘটনাই কেতিয়াবা মানুহক প্ৰাণহানিও কৰিব পাৰে, কাৰণ তেওঁলোকে কেতিয়াও প্ৰাণৰ কথা চিন্তা নকৰে, তেওঁলোকে চুৰ কৰাৰ কথা চিন্তা কৰিব। আৰু দ্বিতীয়তে আমি ৰাইজকো আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আহ্বান জনাম, এইটোৱে আহ্বান জনাম যে আমিও সজাগ আৰু সচেতন হ'বলৈ হ'ল, মোবাইলটো হাতত লৈ গৈ থাকোঁতে বা বেংকৰ পৰা টকা পইচা উলিয়াওঁতে বা কিবা কাৰণত আমি যদি ঘৰৰ পৰা বজাৰ কৰিবলৈ আহিছোঁ বিয়া বাৰু বজাৰ, যাতে আমাৰ হাতত যিবিলাক ধন সম্পত্তি থাকিব, টকা পইচা থাকিব, সেইখিনি যাতে আমি সাৱধান আৰু সুকলমে ৰাখোঁ, নহ'লে কিন্তু এনেকুৱা ধৰণৰ চোৰৰ পালত পৰিলে তেওঁলোকে কিন্তু হত্যা কৰিবলৈ কিন্তু অৱকাশ নকৰিব। গতিকে এইটো কিন্তু ৰাইজৰ প্ৰতি মোৰ আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি আহ্বান।